হেল্ল' এভৰিৱান, আজি আমি আমাৰ এই ভিডিঅ'টোত ইনক্লুচিভ এডুকেশ্যনৰ ওপৰত কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন চাম। এই টপিকটো অকল CTETৰ বাবেই নহয়, ইয়াৰ বাহিৰেও যিবিলাক টিচিং ৰিলেটেড আন এক্সাম হয় সেই এক্সামবিলাকৰ কাৰণেও এইটো অতি দৰকাৰী টপিক হয়। গতিকে আশা কৰোঁ এই ভিডিঅ'টো চাই পিনি তোমালোক উপকৃত হ'বা। আমাৰ প্ৰথম প্ৰশ্নটো হৈছে ইনক্লুচিভ এডুকেশ্যন এজিউমছ ডেট উই শ্বুড চেঞ্জ দ্য ডেছ টু ফিট দ্য ডেছ। ইনক্লুচিভ এডুকেশ্যনত আমাক কি এজিউম কৰে যে আমি কি চেঞ্জ কৰিব লাগে, কি ফিট কোনটো বস্তু চেঞ্জ কৰিব লাগে য'ত কোনখিনি বস্তু ফিট হ'বৰ কাৰণে। প্ৰথমটো অপশ্যন আছে চাইল্ড। আমি চাইল্ডসকলক চেঞ্জ কৰিব লাগে যাতে তেওঁলোকে গৈ পিনি ছিষ্টেমত ফিট হয়। ছিষ্টেমটোক আমি চেঞ্জ কৰিব লাগে যাতে চাইল্ডখিনি তাত ফিট হয়। এনভাইৰনমেণ্টটো আমি চেঞ্জ কৰিব লাগে যাতে সেইখিনি তাত গৈ পিনি যাতে গৈ পিনি ফেমিলি তাত ফিট হয়। আমি চাইল্ডক চেঞ্জ কৰিব লাগে যাতে তেওঁলোকে এনভাইৰনমেণ্টৰ লগত ফিট হ'ব পাৰে। গতিকে আমি জানো যে ইনক্লুচিভ এডুকেশ্যন মানে কি। ইনক্লুচিভ এডুকেশ্যন মানে হৈছে য'ত আমাৰ জেনেৰেল ষ্টুডেণ্টখিনি আৰু আমাৰ যিসকল CWSN আছে বা যিসকলক এক্সট্ৰা কেয়াৰ লাগে তেনেকুৱা চিলড্ৰেন আছে, সকলোখিনিকে আমি এনেকুৱা অকল আমাৰ যিটো আমাৰ নৰ্মেল এডুকেশ্যন ছিষ্টেম আছে বা নৰ্মেল ক্লাছৰুম আছে, আমি তেওঁলোকক তাতে ইনক্লুড কৰোঁ আৰু তেওঁলোকক কোনো ছেপাৰেট বুলি নাভাবি পিনি প্ৰয়োজন সাপেক্ষে তেওঁলোকৰ কাৰণে আমি দৰকাৰী কিছুমান প্ৰভিজন কিছুমান ৰাখি পিনি তেওঁলোকক একেটা সাধাৰণ ল'ৰা ছোৱালীবিলাকে যেনেকুৱা ছিটুৱেশ্যনত পঢ়ে তাতেই তেওঁলোকক সেনেকৈ ধৰণে শিক্ষা দিয়াৰ ব্যৱস্থা কৰা হয়। গতিকে ইয়াৰ ক্ষেত্ৰত চাবলৈ গ'লে আমাৰ ইনক্লুচিভ এডুকেশ্যনে কি কৈছে যে আমি আমাৰ ছিষ্টেমটো চেঞ্জ কৰিব লাগে যাতে আমাৰ যিসকল চাইল্ড আছে তেওঁলোকে আহি পিনি আমাৰ ছিষ্টেমটোৰ লগত খাপ খাই যাব পাৰে। গতিকে ইয়াত ধৰক CWSN যিসকল আছে তেওঁলোকে আমাৰ নৰ্মেল যিটো শ্ৰেণীকোঠা আছে তাতে যাতে আমাৰ বাকী ছাত্ৰ ছাত্ৰীসকলৰ লগত তাত গৈ পিনি তেওঁলোকে খাপ খাই পৰে, সেইটোৱে আমাৰ মূল উদ্দেশ্য। গতিকে ইয়াত আমাৰ উত্তৰটো হ'ব যে ইনক্লুচিভ এডুকেশ্যন এজিউমছ ডেট উই শ্বুড চেঞ্জ দ্য ছিষ্টেম টু ফিট দ্য চাইল্ড। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল হুইচ কেৰেক্টাৰিষ্টিক্স অফ এ টিচাৰ ইজ লিষ্ট ইম্পৰ্টেণ্ট ইন ইনক্লুচিভ এডুকেশ্যন। তলত কেইটামান কেৰেক্টাৰিষ্টিক্স দি থোৱা আছে, তাৰ ভিতৰত কোনটো ইনক্লুচিভ এডুকেশ্যনৰ কাৰণে আটাইতকৈ কম দৰকাৰী সুধিছে। চেঞ্চিভিটি টুৱাৰ্ডছ চিলড্ৰেন, আমি চিলড্ৰেনৰ প্ৰতি টিচাৰজন সংবেদনশীল হ'ব লাগিব। পেচেঞ্চ এণ্ড এফেকশ্যন ফৰ ষ্টুডেণ্টছৰ ক্ষেত্ৰত তেওঁৰ ধৈৰ্য থাকিব লাগিব। তাৰ উপৰিও তেওঁলোকৰ প্ৰতি তেওঁলোকৰ মৰম থাকিব লাগিব। নলেজ ৰিগাৰ্ডিং ডিচেবিলিটিছ অফ ষ্টুডেণ্টৰ কি ধৰণৰ ডিচেবিলিটি থাকিব লাগে তাৰ ওপৰত তেওঁলোকৰ নলেজ থাকিব লাগিব। আৰু এটা হৈছে ছ'চিঅ' ইকনমিক ষ্টেটাছ অফ দ্য টিচাৰ, শিক্ষকৰ ছ'চিঅ' ইকনমিক ষ্টেটাছটো। গতিকে এই অপশ্যনকেইটাৰ পৰা আমি নিশ্চয় গম পাইছোঁৱেই আমাৰ সংবেদনশীল হোৱাটো দৰকাৰী, মৰম বা ধৈৰ্য শিক্ষকৰ থাকিব লাগিব। তাৰ উপৰিও ডিচেবিলিটিবিলাকৰ বিষয়ে নলেজো শিক্ষকৰ থাকিব লাগিব। আটাইতকৈ ইয়াত দৰকাৰ নোহোৱা বিষয়টোৱে হৈছে যে ছ'চিঅ' ইকনমিক ষ্টেটাছ শিক্ষকৰ কি হয় সেইটো ইয়াত কোনো মেটাৰ নকৰে। গতিকে আমাৰ শুদ্ধ উত্তৰটো হ'ব ছ'চিঅ' ইকনমিক ষ্টেটাছ অফ দ্য টিচাৰ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল ইনক্লুচিভ এডুকেশ্যন। তাত কি আছে কেইটামান অপশ্যন দিছে ইনক্লুচিভ এডুকেশ্যন বুলি কৈ পিনি। ইনক্লুচিভ টিচাৰ্ছ ফ্ৰম মাৰ্জিনেলাইজ গ্ৰুপ, যি মাৰ্জিনেলাইজ গ্ৰুপৰ পৰা ইনক্লুচিভ টিচাৰ্ছসকলক আনিব লাগে। চেলিব্ৰেটছ ডাইভাৰ্চিটি ইন দ্য ক্লাছৰুমত ডাইভাৰ্চিটিখিনি তেওঁলোকে চেলিব্ৰেট কৰে বা সেইখিনি তেওঁলোকৰ ধৰক ইউজ কৰিব পাৰে। এনকাৰেজ ষ্ট্ৰিক্ট এডমিশ্যন প্ৰচিডিউৰটো ষ্ট্ৰিক্ট কৰাৰ ওপৰত এনকাৰেজ কৰে। ইনক্লুজ ইনডক্ট্ৰিনেশ্যন অফ ফেক্টছ। ইনডক্ট্ৰিনেশ্যন হৈছে ধৰা যেতিয়া শিশুক কিবা এটা বস্তু বা কিবা বিশ্বাস এটাৰ ওপৰত বা কিবা ধৰক চিন্তাধাৰা বা কিবা মতবাদ এটাৰ ওপৰত যেতিয়া তেওঁক জোৰ দি পিনি তেওঁলোকক শিকোৱা হয়, ঠিক আছে। ধৰা শিশুক ফেক্টবিলাকৰ বিষয়ে জোৰকৈ কিবা এটা বস্তু শিকোৱা হৈছে আৰু এতিয়া গতিকে এই অপশ্যনকেইটাৰ ফালৰ পৰা আমি চাব যাওঁ তেনেহ'লে ইনক্লুচিভ এডুকেশ্যনত কি হ'ব, সকলো ধৰণৰ শিশুৱে থাকিব। আমাৰ বাকী শিশুসকলৰ লগতে আমাৰ CWSN শিশুসকলো থাকিব বা গিফ্টেড সকলো থাকিব পাৰে, ঠিক আছে, শ্ল' লাৰ্ণাৰ্ছ সকলো থাকিব পাৰে। গতিকে এই ক্ষেত্ৰত চাবলৈ গ'লে ইয়াত কি হ'ব, বিভিন্ন ধৰণৰ ছাত্ৰ ছাত্ৰী থাকিব ন। গতিকে ইজনে সিজনৰ লগত একেলগে থাকি পিনি বা ইজনে আনজনৰ লগত বা সংস্পৰ্শৰ যোগেদি তেওঁলোকে শিকিব বা সেই পৰিৱেশটো তেওঁলোকে পাব। গতিকে এইটো ক্ষেত্ৰত আমাৰ শুদ্ধ উত্তৰটো হ'ব চেলিব্ৰেটছ ডাইভাৰ্চিটি ইন দ্য ক্লাছৰুম। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল একৰ্ডিং টু পাৰ্চনছ উইথ ডিচেবিলিটি এক্ট হু এমং দিজ ইজ এ ডিচেবল চাইল্ড। ফাৰ্ষ্টটো আছে আমাৰ অটিষ্টিক চাইল্ড, ছেকেণ্ডটো হৈছে আমাৰ চেৰেব্ৰেল পলচি, থাৰ্ডটো হৈছে লেপ্ৰচি কিউৰ্ড চাইল্ড উইথ স্পীচ ইম্পেয়াৰমেণ্ট। গতিকে ক'বলৈ গ'লে অটিষ্টিক চাইল্ড বুলি আমি সেইসকলক বুজোঁ যিসকলৰ ধৰা তেওঁলোকৰ বাকী ছেম এজৰ শিশুসকলতকৈ যিসকলৰ ধৰা ছ'চিয়েল কমিউনিকেশ্যন স্কিলবিলাক বা লেংগুৱেজ হওক বা তেওঁলোকৰ বিহেভিয়াৰ বা তেওঁলোকৰ সেই একেই পেটাৰ্ণবিলাক যিসকলৰ বেলেগ বেলেগ হয় অলপমান। আৰু চেৰেব্ৰেল পলচি আমি সেইসকলক বুজোঁ যাৰ ধৰা তোমাৰ
ব্ৰেইনৰ ডেভেলপমেণ্টৰ যদি কিবা এফেক্ট কৰে বা বাৰ্থৰ ফলতে হওক বা কিবা এক্সিডেণ্টৰ ফলত যদি ব্ৰেইনৰ কিবা এনেকৈ ডেমেজ হয় বা এনেকৈ কিবা অলপমান এফেক্ট কৰে, তেতিয়া তেওঁলোকৰ কি হয়, তেওঁলোকৰ মুভমেণ্টবিলাক, তেওঁলোকৰ মানে ধৰা মাস্কুলাৰ কৰ্ডিনেশ্যনবিলাক, সেইবিলাকৰ কিছুমান ডিছঅৰ্ডাৰ আহি পৰে, সেইবিলাকক কওঁ নেকি। তাৰপিছত থাৰ্ডটো হৈছে তোমাৰ যিসকল মানে চাইল্ড লেপ্ৰচিৰ পৰা কিয়ৰ হয়, তাৰপিছত তেওঁলোকৰ ধৰা ইম্পিচ কথা কোৱাত বা এনেকৈ ইম্পিচ ইম্পেয়াৰমেণ্ট থাকে, সেইসকল পৰে নেকি। গতিকে আমি জানো যে পাৰ্চনছ উইথ ডিচেবিলিটি এক্টত এই গোটেইখিনি সামৰি ৰাখিছে। গতিকে আমাৰ আনচাৰটো হ'ব ডি, অল অফ দ্য এবভ। ইয়াৰ 5 নম্বৰ প্ৰশ্নটো হৈছে CWSN ষ্টেণ্ডছ ফৰ। CWSN মানে কি আমি সকলো জানো চাগে। অপশ্যনকেইটা আছে চিলড্ৰেন উইথ ছিংগল নিড, চিলড্ৰেন উইথ স্পেচিয়েল নিড, চিলড্ৰেন উইথ ষ্ট্ৰং নিড, ক্ৰেচাৰ উইথ ছফ্ট নিড। গতিকে আমাৰ অপশ্যনটো হৈছে বি, চিলড্ৰেন উইথ স্পেচিয়েল নিডছ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল এডুকেশ্যন ফৰ অল ইন স্কুলছ। স্কুলত সকলোৰে কাৰণে শিক্ষাৰ বিষয়ে কৈছে। গতিকে ইয়াত কোনটো এই লাইনটো আমাৰ কোনটো টেগলাইনৰ মানে কোনটো এডুকেশ্যনৰ কাৰণে টেগলাইন হিচাপে দিব পাৰিম সুধিছে। ইয়াত ক'বলৈ গ'লে আমাৰ কোহেচিভ এডুকেশ্যন আছে, ইনক্লুচিভ এডুকেশ্যন আছে, কোঅপাৰেটিভ এডুকেশ্যন আছে আৰু এক্সক্লুচিভ এডুকেশ্যন। গতিকে এইকেইটা অপশ্যনৰ পৰা আমি ক'ব পাৰোঁ যে আমাৰ বেষ্টটো হয় আমাৰ ইনক্লুচিভ এডুকেশ্যনেই আমাৰ ইয়াৰ কাৰণে এডুকেশ্যন ফৰ অল ইন স্কুলছটো আমাৰ ভাল টেগলাইন এটা হ'ব। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে এই ক্ৰিয়েটিভ ষ্টুডেণ্টছ কেন বি আইডেণ্টিফাই বাই হুইচ অফ দ্য ফলোয়িং একশ্যনছ। ষ্টুডেণ্ট আছে যিজন হৈছে ক্ৰিয়েটিভ। গতিকে তলৰ কোনকেইটাৰ ফালৰ পৰা আমি তেওঁক ক্ৰিয়েটিভ বুলি আমি আইডেণ্টিফাই কৰিব পাৰোঁ সুধিছে। তেওঁ কি কৰিছে, গিভিং কাৰেক্ট আনচাৰ টু এ কুৱেশ্যন এটা কাৰেক্ট আনচাৰ দিছে, সেইটো কাৰণে পাৰিম নেকি। এক্সপ্ৰেছিং অৰিজিনেল আইডিয়াছ অন দ্য প্ৰব্লেমছ, কোনো এটা সমস্যা এটাৰ ওপৰত তেওঁৰ ফালৰ পৰা তেওঁৰ অৰিজিনেল বা তেওঁ নিজে ভাবি পিনি কিছুমান আইডিয়া তেওঁ দিব পাৰে, সেইটো হ'ব নেকি। আৰ্গুইং উইথ আদাৰ্ছ ৰেচপেক্টফুলি, মানে ধৰা দুখত বা বেজাৰ বা বিষণ্ণ মনেৰে বেলেগৰ লগত আৰ্গিউ কৰে, সেইটো হ'ব নেকি। ছলভিং এনি প্ৰব্লেম ছিষ্টেমেটিকেলি, কোনো এটা সমস্যা এটা তেওঁ ছিষ্টেমেটিকেলি ছল্ভ কৰে। গতিকে যিহেতু ক্ৰিয়েটিভ ষ্টুডেণ্ট বুলি কৈছে ন, ক্ৰিয়েটিভ ষ্টুডেণ্ট কোনসকল হয়, আমি প্ৰথমতে সেইটো জানিব লাগিব। ক্ৰিয়েটিভ বুলি ক'লে আমি বুজোঁ যে সেইসকল ষ্টুডেণ্ট যাৰ মানে ডাইভাৰ্জেণ্ট থিংকিং আছে, যি ধৰা কোনো এটা কথা এটা বা কোনো সমস্যা এটা সমাধান কৰা সকলোৱে শিকোৱাৰ ধৰণে সেই এটা ছিষ্টেমেটিক ৱেটোৰ বাহিৰেও যাতে তেওঁ যদি তেওঁৰ ফালৰ পৰা নতুনকৈ বা তেওঁ এক্সট্ৰা ধৰণৰ কিবা আইডিয়া লগাব পাৰে, কিবা ধৰা তেওঁলোকৰ বিকল্প পদ্ধতি ভাবিব পাৰে বা নিজৰ আইডিয়া এটা শ্বেয়াৰ কৰিব পাৰে, সেনেকুৱাবিলাককে আমি ক্ৰিয়েটিভ ষ্টুডেণ্ট বুলি কওঁ। গতিকে সেইটোৰ ক্ষেত্ৰত চাব গ'লে আমাৰ যিটো বি আছে এক্সপ্ৰেছিং অৰিজিনেল আইডিয়াছ অন দ্য প্ৰব্লেম, সেইটোৱে হ'ব আমাৰ কাৰেক্ট আনচাৰ, যিটো আমি ক্ৰিয়েটিভ ষ্টুডেণ্টৰ ক্ষেত্ৰত ক'ব পাৰোঁ। তাৰপিছতো হৈছে পাৰ্চনছ উইথ ডিচেবিলিটিজ ইকুৱেল অপৰচুনিটিজ প্ৰটেকশ্যন অফ ৰাইটছ এণ্ড ফুল পাৰ্টিচিপেশ্যন এক্ট ৱাজ ইন্ট্ৰডিউচ ইন দ্য ইয়েৰ। এই এক্টখন কোনটোত মানে ইয়েৰত ওলাইছে সুধিছে। অপশ্যনকেইটা আছে 1992, 1993, 1994, 1995। গতিকে পাৰ্চনছ উইথ ডিচেবিলিটি ইকুৱেল অপৰচুনিটিজ প্ৰটেকশ্যন অফ ৰাইটছ এণ্ড ফুল পাৰ্টিচিপেশ্যন এক্ট, এই এক্টখন আহিছিলে 1995ত। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি, 1995। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে দ্য ফুল ফৰ্ম অফ IED। IEDৰ ফুল ফৰ্ম কি হ'ব। ইণ্টিগ্ৰেটেড এডুকেশ্যন ফৰ দ্য ডিচেবল্ড, ইমপ্লিমেণ্টেড এডুকেশ্যন ফৰ দ্য ডিচেবল্ড, ইণ্টিগ্ৰেটেড এডুকেশ্যন ফৰ দ্য ড্ৰাফ্ট, ইমপ্লিমেণ্টেড এডুকেশ্যন ফৰ দ্য ড্ৰাফ্ট। গতিকে IEDৰ শুদ্ধ উত্তৰটো হ'ব ইণ্টিগ্ৰেটেড এডুকেশ্যন ফৰ দ্য ডিচেবল্ড। গতিকে আনচাৰ হ'ব 10ৰ A2। IED মানে হৈছে ইণ্টিগ্ৰেটেড এডুকেশ্যন ফৰ দ্য ডিচেবল্ড। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে দ্য ফুল ফৰ্ম অফ RCI, দ্য ৰিহেবিলিটেশ্যন কাউন্সিল অফ ইণ্ডিয়া, দ্য ৰিহেবিলিটেশ্যন কমিটি অফ ইণ্ডিয়া, দ্য ৰিপৰ্ট কাউন্সিল অফ ইণ্ডিয়া, দ্য ৰিপৰ্ট কমিটি অফ ইণ্ডিয়া। ইয়াৰ RCIৰ ফুল ফৰ্মটো হৈছে A2, দ্য ৰিহেবিলিটেশ্যন কাউন্সিল অফ ইণ্ডিয়া। আমাৰ A2 হ'ব শুদ্ধ উত্তৰ। তাৰপিছত আহিলে হুইচ ইয়েৰ ইজ কনচিডাৰ্ড এজ দ্য ইণ্টাৰনেশ্যনেল ইয়েৰ অফ ডিচেবল্ড পাৰ্চন। কোনটো ইয়েৰ ইণ্টাৰনেশ্যনেল ইয়েৰ অফ ডিচেবল্ড পাৰ্চন হিচাপে কনচিডাৰ কৰা হয়। অপশ্যনকেইটা হৈছে 1989, 1986, 1981, 1990। ইয়াৰ 1981 ইয়েৰটোক ডিচেবল্ড পাৰ্চনৰ ইণ্টাৰনেশ্যনেল ইয়েৰ অফ ডিচেবল্ড পাৰ্চন হিচাপে কনচিডাৰ কৰা হয়। গতিকে আনচাৰ হ'ব চি, 1981। তাৰ পিছৰ প্ৰশ্নটো হ'ল দ্য টাৰ্ম ডিচেবল্ড চিলড্ৰেন ৰেফাৰ্ছ টু অল চিলড্ৰেন উইথ চেঞ্চৰী ফিজিকেল ইম্পেয়াৰমেণ্ট। সকলোবিলাক ডিচেবল্ড চিলড্ৰেনে কোনটো সেই টাৰ্মটোৱে কোনখিনি ষ্টুডেণ্টক ৰেফাৰ কৰিছে সুধিছে। অল চিলড্ৰেন যিসকলৰ চেঞ্চৰী ফিজিকেল ইম্পেয়াৰমেণ্ট আছে তেওঁলোকে হ'ব নেকি। অল চিলড্ৰেন উইথ ইম'চনেল ডিফিকাল্টিছ এণ্ড ইণ্টেলেকচুৱেল ইম্পেয়াৰমেণ্ট, ধৰা চেঞ্চৰী আৰু ফিজিকেল ইম্পেয়াৰমেণ্ট যদি আছে তেতিয়া হ'ব নেকি। ইম'চনেল আৰু ইণ্টেলেকচুৱেল ইম্পেয়াৰমেণ্ট আছে তেতিয়া হ'ব নেকি সুধিছে। এতিয়া ক'বলৈ গ'লে ডিচেবল চাইল্ডত
চেঞ্চৰী ইম্পেয়াৰমেণ্টখিনি ফিজিকেল ইম্পেয়াৰমেণ্টখিনি সেইখিনি সোমায় তাৰ লগতে ইম'চনেল বা ইণ্টেলেকচুৱেল যদি কাৰোবাৰ ডিছেবিলিটিছ থাকে সেইবিলাকো সোমায় গতিকে সেইফালৰ পৰা ক'বলৈ গ'লে আমাৰ আনচাৰ দুয়োটাই শুদ্ধ হয় আৰু সেইটো হিচাপে অপশ্যনটো হ'ব চি both A and B গতিকে both A and B হৈছে কাৰেক্ট আনচাৰ ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে হুইচ ওৱান অফ দ্য ফলোয়িং প্ৰিন্সিপলছ ফেচিলিটেটছ ইনক্লুচিভ এডুকেশ্যনছ তলৰ কোনটো প্ৰিন্সিপলছে কয় ইনক্লুচিভ এডুকেশ্যনৰ ফেচিলিটেট কৰে সুধিছে স্পেচিয়েল এডুকেশ্যন ইফ ইনক্লুডেড ইন নৰ্মেল ক্লাছৰুম স্পেচিয়েল চিলড্ৰেন ইফ ইনক্লুডেড ইন নৰ্মেল ক্লাছৰুম ফাৰ্ডাৰ লেগ বিহাইণ্ড এজ পাৰফৰ্মেঞ্চ অফ দ্য আদাৰ ষ্টুডেণ্টছ উইল ফ্ৰাষ্ট্ৰেট দেম কৈছে যে স্পেচিয়েল চিলড্ৰেন এজনক যদি আমি নৰ্মেল ক্লাছৰুম এটাত যদি ইনক্লুড কৰোঁ তেতিয়া কি হ'ব তেওঁলোকে বাকীখিনিকে পিছ পৰি ৰ'ব কাৰণ বাকীখিনি ষ্টুডেণ্টৰ পাৰফৰ্মেঞ্চটোৱে তেওঁলোকক মানে স্পেচিয়েল চিলড্ৰেনসকলক ফ্ৰাষ্ট্ৰেট কৰিব সেইটো হয় নেকি সুধিছে চিলড্ৰেন উইথ IQ 80 এণ্ড এবভ কেন লাৰ্ণ এণ্ড বেনিফিট ফ্ৰম নৰ্মেল এডুকেশ্যন যিসকল ষ্টুডেণ্টৰ IQ 80 বা তাতকৈ ওপৰ হয় তেওঁলোকেহে নৰ্মেল এডুকেশ্যনত পঢ়িব পাৰে বুলি কৈছে 3 নম্বৰটো হৈছে দ্য ভিউ অফ ষ্টুডেণ্টছ শুড বি গিভেন ডিউ ইম্পৰ্টেঞ্চ ষ্টুডেণ্টবিলাকৰ ভিউটো মানে ইম্পৰ্টেঞ্চ দিয়াৰ ওপৰত কৈছে ডিটো হৈছে এন ইণ্ডিভিজুৱেল ডিফাৰেঞ্চ ইন ষ্টুডেণ্টছ ইজ এ মেজৰ প্ৰব্লেম ফৰ এ জেনেৰেল টিচাৰ ষ্টুডেণ্টৰ মাজত যি ইণ্ডিভিজুৱেল ডিফাৰেঞ্চ আছে সেইখিনি এটা মেজৰ প্ৰব্লেম বুলি কৈছে জেনেৰেল টিচাৰৰ কাৰণে গতিকে আমি প্ৰথমটো ক'ব নোৱাৰোঁ কাৰণ স্পেচিয়েল চিলড্ৰেনখিনি যদি আমাৰ স্পেচিয়েল এডুকেশ্যন ইনক্লুচিভ এডুকেশ্যনৰ যোগেদি আমি কি কৰিব বিচাৰিছোঁ যে ছাত্ৰ ছাত্ৰী নৰ্মেল ছাত্ৰ ছাত্ৰীসকলৰ লগতে আমি স্পেচিয়েল চিলড্ৰেনখিনিকো লগাই পিনি তেওঁলোকক দুয়োটাই যেতিয়া তাৰ পিছতে বা একেলগে এইটো সেইটোৰ লগত আগবাঢ়ি যাব পৰা আমি সেইটোৰ ওপৰত গুৰুত্ব দিম ন গতিকে তেওঁলোকক ফাৰ্ষ্টেড কৰিব বুলি যদি আমি সেইটো ভাবি লওঁ গতিকে সেইটোতো আমাৰ প্ৰিন্সিপলছটোক ফ'ল' নকৰিব গতিকে সেইটো আমি প্ৰথমটো আমাৰ কেঞ্চেল হ'ব IQ 80 আৰু তাতকৈ বেছি হ'লেহে পাৰিব বুলি বা কোনটো কথা নাই গতিকে আমি ছেকেণ্ডটোকো কেঞ্চেল কৰিছোঁ আৰু ডি নম্বৰটোত যিটো আছে আমাৰ ইণ্ডিভিজুৱেল ডিফাৰেঞ্চৰ ওপৰত কাৰণ সেইটোৱে টিচাৰজনৰ কাৰণে ইণ্ডিভিজুৱেল ডিফাৰেঞ্চৰ যিটো মেজৰ প্ৰব্লেম হ'ব বুলি ধৰা হয় তেনেহ'লে সেইটোৱে আমাৰ ইনক্লুচিভ এডুকেশ্যনক কেতিয়াও নুবুজাব গতিকে এই ক্ষেত্ৰত ক'বলৈ গ'লে আমাৰ চিটো হৈছে য'ত ষ্টুডেণ্টৰ ভিউবিলাকক মানে ইম্পৰ্টেঞ্চ দিয়া হৈছে ইনক্লুচিভ এডুকেশ্যনত কাৰণ ইনক্লুচিভ এডুকেশ্যনক প্ৰতিজন ষ্টুডেণ্টকে সমান বুলি ধৰা হৈছে প্ৰতিজনৰে ভিউ পইণ্ট বা প্ৰতিজনৰে দৃষ্টিভংগীক গুৰুত্ব দি পিনি আগবাঢ়িবলৈ বিচৰা হ'ব গতিকে সেই ক্ষেত্ৰত ক'বলৈ গ'লে চিটো দ্য ভিউ অফ ষ্টুডেণ্টছ শুড বি গিভেন ডিউ ইম্পৰ্টেঞ্চ ইজ দ্য কাৰেক্ট আনচাৰ ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে দ্য ৱৰ্ড DPEP ষ্টেণ্ড ফৰ DPEP কোনটোৱে হ'ব সুধিছে ডিষ্ট্ৰিক্ট প্ৰাইমেৰী এডুকেশ্যন প্ৰগ্ৰেম তাৰপিছত আছে আমাৰ ডিজেবল প্ৰজেক্ট এডুকেশ্যন প্ৰগ্ৰেম ডিষ্ট্ৰিক্ট প্ৰজেক্ট এডুকেশ্যন প্ৰগ্ৰেম ডিজেবল প্ৰাইমেৰী এডুকেশ্যন প্ৰগ্ৰেম যিহেতু আমি এতিয়া ইনক্লুচিভ এডুকেশ্যনৰ কথা পাতি আছোঁ গতিকে এই ক্ষেত্ৰত আমাৰ শুদ্ধ উত্তৰটো হ'ব ডিজেবল প্ৰজেক্ট এডুকেশ্যন প্ৰগ্ৰেম গতিকে বিটো হ'ব আমাৰ শুদ্ধ উত্তৰ ডিজেবল প্ৰজেক্ট এডুকেশ্যন প্ৰগ্ৰেম ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল এডুকেশ্যন অফ চিলড্ৰেন উইথ স্পেচিয়েল নিডছ শুড বি প্ৰভাইডেড এডুকেশ্যন অফ চিলড্ৰেন উইথ স্পেচিয়েল নিডছ শুড বি প্ৰভাইডেড যিসকল মানে তেওঁলোকক কি প্ৰভাইড কৰিব লাগে সেইটো কথা কোৱা হৈছে যে মানে স্পেচিয়েল নিডছ থকা চিলড্ৰেনসকলক কেনেধৰণে এডুকেশ্যনটো প্ৰভাইড কৰা হ'ব তাৰ পৰা সুধিছে বাই মেথডছ ডেভেলপ ফৰ স্পেচিয়েল চিলড্ৰেন ইন স্পেচিয়েল স্কুলছ মানে বিশেষ স্কুলবিলাকত মানে ধৰা যিসকল চিলেব্ৰেশ্যন আছে যিসকলৰ ধৰা কোনোবাই চকুৰে নেদেখে সেই চকুৰে নেদেখা স্কুলখনত কি ধৰণৰ স্পেচিয়েল স্কুল আছে তাত কি ধৰণে পাৰ্টিকুলাৰ মেথড ডেভেলপ কৰা হৈছে সেই ধৰণে পঢ়াৰ ওপৰত কৰা হ'ব নেকি সুধিছে ছেকেণ্ডটো হৈছে ইন স্পেচিয়েল স্কুলছ তেওঁলোকক গৈ পিনি বিশেষ স্কুলবিলাকত এক্সট্ৰা কৰি পিনি পঢ়োৱা হ'ব নেকি সেইটোৰ ওপৰত কৈছে বা স্পেচিয়েল টিচাৰ্ছ ইন স্পেচিয়েল স্কুলছ বা কয় বিশেষ শিক্ষকৰ দ্বাৰা বিশেষ স্কুলত পঢ়োৱা হ'ব নেকি নে এলং উইথ আদাৰ নৰ্মেল চিলড্ৰেন নে যিসকল নৰ্মেল চিলড্ৰেন আছে তেওঁলোকৰ লগত কৰা হ'ব গতিকে আমি গম পাইছোঁ ইনক্লুচিভ এডুকেশ্যনত কি কৰা হৈছে ছাত্ৰ ছাত্ৰীসকলক নৰ্মেল চিলড্ৰেনসকলৰ লগতে এটা নৰ্মেল বাতাবৰণ এটাত বা নৰ্মেল ক্লাছৰুম এটাত তেওঁলোকক শিকোৱাৰ ব্যৱস্থা কৰাৰ ওপৰত গুৰুত্ব দিয়া হৈছে মানে সেই ধৰণে এডুকেশ্যন প্ৰভাইড কৰাৰ ওপৰত গুৰুত্ব দিয়া হৈছে গতিকে এই ক্ষেত্ৰত আমাৰ শুদ্ধ উত্তৰটো হ'ব ডি এলং উইথ আদাৰ নৰ্মেল চিলড্ৰেন গতিকে স্পেচিয়েল চিলড্ৰেনসকলো যিসকলৰ স্পেচিয়েল নিডছৰ প্ৰয়োজন আছে সেইসকলেও আদাৰ নৰ্মেল চিলড্ৰেনসকলৰ লগতে একেটা শ্ৰেণীকোঠাত একেলগে শিক্ষা গ্ৰহণ কৰিব ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে ইন হুইচ ইয়েৰ ডিড দ্য ইণ্ডিয়ান গভৰ্ণমেণ্ট ফৰ্মুলেট দ্য নেশ্যনেল পলিচি অন এডুকেশ্যন ফৰ অল গভৰ্ণমেণ্ট স্কুলছ টু আৰ্টিকুলেট ই নিড টু ইণ্টিগ্ৰেট ষ্টুডেণ্টছ উইথ ডিছেবিলিটিছ কোনটো ইয়েৰত ইণ্ডিয়ান গভৰ্ণমেণ্টে ধৰক নেশ্যনেল এডুকেশ্যন পলিচি গভৰ্ণমেণ্টৰ স্কুলখিনিৰ কাৰণে ফৰ্মুলেট কৰিছিলে সুধিছে য'ত মানে ধৰক ইণ্টিগ্ৰেট টু আৰ্টিকুলেট ই নিড টু ইণ্টিগ্ৰেট ষ্টুডেণ্টছ উইথ ডিছেবিলিটিছ যিবিলাক ষ্টুডেণ্টৰ ডিছেবিলিটিছ থাকে তেওঁলোকেও যাতে ইণ্টিগ্ৰেট কৰিব পাৰে একেলগ কৰিব পাৰে তেওঁলোকে সামৰি ল'ব পাৰে সেইটো আমাৰ কোনটো
টাইমত ইয়াৰত কৰিছিলে সুধিছে গতিকে এই ক্ষেত্ৰত আমাৰ অপশ্যনকেইটা আছে 1966 1967 1968 1969 আৰু এই ক্ষেত্ৰত আমাৰ শুদ্ধ উত্তৰটো হৈছে 1968 ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে টু কেটাৰ দ্য চিলড্ৰেন ফ্ৰম ডিছএডভান্টেজ বেকগ্ৰাউণ্ড এ টিচাৰ শুড মানে যিসকল চিলড্ৰেন ডিছএডভান্টেজ বেকগ্ৰাউণ্ডৰ পৰা আহিছে সেই তেওঁলোকৰ কাৰণে সেই সমস্যাখিনি আঁতৰাবৰ কাৰণে বা কেটাৰ কৰিবৰ কাৰণে শিক্ষকে কি কৰা উচিত ট্ৰাই টু ফাইণ্ড আউট মোৰ এবাউট দেম এণ্ড ইনভলভ দেম ইন ক্লাছ ডিছকাশ্যন তেওঁলোকৰ বিষয়ে আৰু জানিবৰ কাৰণে চেষ্টা কৰিব লাগে আৰু তেওঁলোকক ক্লাছ এনভাইৰমেণ্টত বা ক্লাছৰ ডিছকাশ্যনত জইন হ'বৰ কাৰণে তেওঁলোকক মানে ইনভলভ কৰাব লাগে মানে যিসকল ষ্টুডেণ্ট ডিছএডভান্টেজ গ্ৰুপৰ পৰা আহিছে বা তেওঁলোকে ধৰা অকণমান ছ'চিয়েলি বা ইকনমিকেলি যিসকল মানে অলপমান বেকগ্ৰাউণ্ডৰ পৰা মানে সেনেকুৱা বেকগ্ৰাউণ্ডৰ পৰা আহিছে তাৰ বেকগ্ৰাউণ্ডৰ ইমান এটা ভাল নহয় তেনেকুৱা ষ্টুডেণ্টবিলাকৰ লগত কেনেকৈ টিচাৰে মানে ধৰা সেইটো কৰিব তাকে সুধিছে গতিকে ছেকেণ্ড অপশ্যনটো হৈছে মেক দেম চিট ছেপাৰেটলি ইন দ্য ক্লাছ তেওঁলোকক ক্লাছত ছেপাৰেটকৈ বহাব ইগন'ৰ দেম এজ দে কেন নট ইণ্টাৰেক্ট উইথ আদাৰ ষ্টুডেণ্টছ তেওঁলোকক মানে ইগন'ৰ কৰিবলৈ কৈছোঁ যাতে কিয়নো তেওঁলোকে বেলেগৰ লগত বেলেগ ষ্টুডেণ্টসকলৰ লগত ইণ্টাৰেক্ট কৰিব নোৱাৰে গিভ দেম এ লট অফ ৰিটেন ৱৰ্ক তেওঁলোকক খুব লিখিবৰ কাৰণে দিব লাগে কৈছে গতিকে যিটো আমি চাবলৈ যদি যাওঁ এই যিখিনি আমাৰ অপশ্যন আছে সেইফালৰ পৰা ক'বলৈ গ'লে ডিছএডভান্টেজ বেকগ্ৰাউণ্ডৰ পৰা যিসকল চিলড্ৰেন আহিব তেওঁলোকক শিক্ষকে কি কৰিব লাগিব তেওঁলোকৰ বিষয়ে জানিব লাগিব বা তেওঁলোকৰ বিষয়ে জানি পিনি তেওঁলোকৰ বিশেষত্বখিনি বা তেওঁলোকৰ বিষয়ে যিমানখিনি ইনফৰ্মেশ্যন কালেক্ট কৰিব পাৰে সেইখিনি গম পাই পিনি সেইখিনি সমস্যাখিনি সমাধান কৰিবলৈ চেষ্টা কৰিব পাৰিব বা তেওঁলোকৰ ইছ্যুখিনি জানিব লাগিব বা সেইখিনি আঁতৰাবলৈ চেষ্টা কৰিব লাগিব তাৰ লগতে তেওঁলোকক শ্ৰেণীকোঠাৰ লগত বাকী শ্ৰেণীটোৰ লগত যিমান সোনকালে তেওঁলোকক ইনভলভমেণ্ট কৰাব পাৰি সেয়া চেষ্টা কৰিব লাগিব আৰু সেইটো কৰিবৰ ক্ষেত্ৰত তেওঁলোকক ক্লাছ ডিছকাশ্যনত জড়িত কৰাইছে গতিকে আমাৰ যিটো প্ৰথমৰ অপশ্যনটো আছে ট্ৰাই টু ফাইণ্ড আউট মোৰ এবাউট দেম তেওঁলোকৰ বিষয়ে আৰু জানিবলৈ চেষ্টা কৰা আৰু তেওঁলোকৰ ক্লাছ ডিছকাশ্যনত তেওঁলোকক ইনভলভ কৰোৱা গতিকে এইটোৱে হ'ব আমাৰ শুদ্ধ উত্তৰটো তাৰ পাছৰটো হৈছে স্পেচিয়েল এডুকেশ্যন ইজ ৰিলেটেড টু স্পেচিয়েল এডুকেশ্যন কিহৰ লগত ৰিলেটেড হৈ সুধিছে এডুকেশ্যন অফ দ্য চিডিউল টাইপৰ লগত জড়িত হয় নেকি এডুকেশ্যন অফ অল হেণ্ডিকেপ ছাত্ৰ ছাত্ৰীসকলৰ লগত জড়িত নেকি এডুকেশ্যন অফ দ্য এডাল্টছসকলৰ লগত জড়িত নেকি এডুকেশ্যন অফ দ্য ড্ৰপ আউট গাৰ্লছ যিখিনি ছোৱালী মানে ড্ৰপ আউট এৰি দিয়ে স্কুল তেওঁলোকৰ কাৰণে নেকি গতিকে জানো আমি স্পেচিয়েল এডুকেশ্যন বুলি ক'লে আমাৰ টাইপৰ লগত কোনো কথা নাই এডাল্টছৰ লগত বা আউট অফ গাৰ্লছৰ লগত সেনেকৈ কোৱা নাই কিন্তু এই অপশ্যনকেইটাৰ ভিতৰত আটাইতকৈ আমাৰ কাৰেক্ট আনচাৰটো হ'ব এডুকেশ্যন অফ দ্য হেণ্ডিকেপ CWSনৰ বিষয়ে কোৱা হৈছে ন গতিকে CWSনৰ কাৰণে স্পেচিয়েল এডুকেশ্যনৰ গতিকে এইটোৱে আমাৰ আটাইতকৈ বেষ্ট আনচাৰটো হ'ব এইকেইটা অপশ্যনৰ ফালৰ পৰা ইয়াৰ পিছৰটো হৈছে এন ইনক্লুচিভ স্কুল is committed to improve the learning outcomes of the students irrespective of their capabilities গতিকে ইনক্লুচিভ এডুকেশ্যন স্কুল এখনে কি কৰিব ছাত্ৰ ছাত্ৰীসকলৰ লাৰ্ণিং আউটকামটো তেওঁলোকৰ ইম্প্ৰুভ কৰিবৰ কাৰণে তেওঁলোকৰ কেপাচিটি বা কেপেবিলিটি কি আছে সেইবিলাকক লক্ষ্য নকৰাকৈ সকলোৰে লাৰ্ণিং আউটকাম বা তেওঁলোকে কিমান শিকিব পাৰিছে সেইটোৰ ওপৰত তেওঁলোকে সেইখিনি ইম্প্ৰুভ কৰাৰ ওপৰত গুৰুত্ব দিয়াৰ ওপৰত কৈছে প্ৰথম অপশ্যনটো সেইটো ছেকেণ্ডটো হৈছে ডিফাৰেঞ্চিয়েট বিটুইন ষ্টুডেণ্টছ এণ্ড ছেটছ লেছ চেলেঞ্জিং এচিভমেণ্ট টাৰ্গেটছ ফৰ স্পেচিয়েলি এবল চিলড্ৰেন তাৰপৰা চিলড্ৰেনখিনিৰ মাজত ডিফাৰেঞ্চবিলাক উলিয়াই ল'বলৈ কৈছে এইটো ভাগ কৰিব কৈছে তাৰপিছত যিসকল স্পেচিয়েলি এবল চিলড্ৰেন আছে তেওঁলোকৰ কাৰণে কম এচিভমেণ্ট টাৰ্গেট কিছুমান ৰাখিবলৈ কৈছে যে কম পাৰিলেও হ'ব বা তেওঁলোকৰ কাৰণে বাকীবোৰৰ তুলনাত কমকৈ শিকাৰ সেনেকুৱা টাৰ্গেট ৰখাৰ বিষয়ে কৈছে কমিটেড পাৰ্টিকুলাৰলি টু ইম্প্ৰুভ দ্য লাৰ্ণিং আউটকামছ অফ স্পেচিয়েলি এবল ষ্টুডেণ্টছ তেওঁলোকক ইনক্লুচিভ এডুকেশ্যন বা ইনক্লুচিভ স্কুলখনে কমিটেড হয় বা তেওঁলোকে মেইনলি গুৰুত্ব কিহৰ ওপৰত দিছে অকল স্পেচিয়েলি এবল চাইল্ডসকলৰ লাৰ্ণিং আউটকামখিনি ইম্প্ৰুভ কৰাৰ ক্ষেত্ৰতহে গতিকে সেইটো হ'ব নেকি ডিচাইডছ লাৰ্ণিং নিডছ অফ দ্য ষ্টুডেণ্টছ একৰ্ডিং টু দেয়াৰ ডিছেবিলিটি চাই পিনি তেওঁলোকৰ লাৰ্ণিং নিড কি আছে সেইখিনিৰ ওপৰত তেওঁলোকে ডিচাইড কৰিব সেইখিনিৰ ওপৰত বেছি গুৰুত্ব দিব গতিকে এই অপশ্যনকেইটাৰ ফালৰ পৰা যদি আমি চাব যাওঁ আমাৰ প্ৰথমৰ যিটো অপশ্যন আছিলে য'ত সকলোবিলাক ষ্টুডেণ্টকে লৈছে তেওঁলোকৰ কেপাচিটি কিমান আছে বা তেওঁলোকে কিমান কেপেবল হয় সেইবিলাকক গুৰুত্ব নিদিয়াকৈ সকলোৰে লাৰ্ণিং আউটকামটো ইম্প্ৰুভ কৰাৰ ওপৰত গুৰুত্ব দিছে ক'বলৈ গ'লে ইয়াত এডুকেশ্যনটো সকলোৰ কাৰণে এডুকেশ্যন ফৰ অল বা গোটেইখিনি ষ্টুডেণ্টক যেনেকুৱা ষ্টুডেণ্ট নহওক কিয় তাৰ বিশেষত্ব যেনেকুৱা যি নহওক কিয় সকলোকে সামৰি লৈছে ন গতিকে এইটো ক্ষেত্ৰত আমাৰ প্ৰথমটো উত্তৰ এই অপশ্যনটোৱে শুদ্ধ হ'ব ইজ কমিটেড টু ইম্প্ৰুভ দ্য লাৰ্ণিং outcomes of the students irrespective of their capabilities তাৰপিছৰটো হৈছে ইনক্লুচিভ ক্লাছৰুমছ অফাৰ মেনি বেনিফিটছ ফৰ চিলড্ৰেন ইন ইনক্লুচিভ ক্লাছৰুম চিলড্ৰেন ডেমনষ্ট্ৰেট হুইচ অফ দ্য ফলোইং
ইনক্লুচিভ ক্লাছৰুম এটা ষ্টুডেণ্টৰ কাৰণে বহুত মানে বেনিফিট কিছুমান অফাৰ কৰে তাৰ ভিতৰত ইন ইনক্লুচিভ ক্লাছৰুম চিলড্ৰেন ডেমনষ্ট্ৰেট হুইচ অফ দ্য ফলোইং ইনক্লুচিভ ক্লাছৰুম এটাত তলত দিয়া অপশ্যনকেইটাৰ ভিতৰত কোনটো ষ্টুডেণ্টখিনিয়ে বা চিলড্ৰেনখিনিয়ে ডেমনষ্ট্ৰেট কৰে সুধিছে ইনক্ৰিজ একচেপ্টেঞ্চ এণ্ড এপ্ৰিচিয়েশ্যন অফ ডাইভাৰ্চিটি তেওঁলোকে সকলোকে একচেপ্ট কৰি লৈ বা এপ্ৰিচিয়েশ্যন মানে বিভিন্ন ধৰণৰ ডাইভাৰ্চিটিখিনিকো তেওঁলোকে মানে বিভিন্ন ডাইভাৰ্চিফাইড যিখিনি আমাৰ ষ্টুডেণ্ট আছে বা বেলেগ বেলেগ ধৰণৰ ষ্টুডেণ্ট আছে সকলোকে একচেপ্ট কৰা বা তেওঁলোকক এপ্ৰিচিয়েট কৰা সেইটো বৃদ্ধি কৰে বেটাৰ কমিউনিকেশ্যন এণ্ড ছ'চিয়েল স্কিলছ কমিউনিকেশ্যন স্কিলছ ছ'চিয়েল স্কিলছটো ভাল কৰি তোলে গেটাৰ ডেভেলপমেণ্ট ইন মৰেল এণ্ড এথিকেল প্ৰিন্সিপলছ মৰেল ভেলুজখিনি বা এথিকেল ভেলুজখিনি মানে সেইখিনি ভালকৈ গেটাৰ ডেভেলপমেণ্টৰ ওপৰত সহায় কৰে সেইটো দিছে গতিকে ক'বলৈ গ'লে আমাৰ গোটেইকেইটাই হ'ব কাৰণ যেতিয়া এনেকৈ ইনক্লুচিভ এডুকেশ্যন তাত বিভিন্ন ধৰণৰ ছাত্ৰ ছাত্ৰী একেলগে পঢ়িব তেতিয়া তেওঁলোকে কি হ'ব ইটোৱে সিটোক মানে কয় একচেপ্ট কৰা বা ইটোৱে সিটোক এপ্ৰিচিয়েট কৰা তেওঁলোকৰ ইজনৰ আনজনৰ লগত ভালকৈ কমিউনিকেশ্যন স্কিল বা ছ'চিয়েল স্কিল ডেভেলপ হোৱা ইজনৰ আনজনৰ প্ৰতি মৰেল ভেলুজ কিছুমান ডেভেলপ হোৱা সহানুভূতি অহা বা তেওঁলোকৰ এথিকেল প্ৰিন্সিপলছখিনি ভাল বেটাৰ হোৱা সেইবিলাক ক্ষেত্ৰত সহায় কৰিব গতিকে এজ এ হ'ল ক'বলৈ গ'লে এই প্ৰশ্নটোৰ কাৰণে আমাৰ উত্তৰটো হ'ব ডি কাৰণ এই গোটেইখিনি বস্তু ইয়াত কভাৰ কৰে গতিকে ডি হ'ব অল অফ দ্য এবোভ হুইচ অফ দ্য ফলোইং ইজ নট এ কেৰেক্টাৰিষ্টিক্স অফ ইনক্লুচিভ এডুকেশ্যন তলৰ কোনটো মানে ইনক্লুচিভ এডুকেশ্যনৰ কেৰেক্টাৰিষ্টিক্স নহয় সুধিছে ইট ইজ দ্য শ্বিফ্ট ইন ছাৰ্ভিচ ফ্ৰম কেয়াৰ অফ ডিজেবল চিলড্ৰেন টু দিয়াৰ এডুকেশ্যন এণ্ড পাৰ্চনেল ডেভেলপমেণ্ট এইটো কি ইনক্লুচিভ এডুকেশ্যনটো শ্বিফ্ট বুলি কৈছে মানে সলনি হৈছে আগতে কি হৈছে ডিজেবল চাইল্ড মানে আমাৰ যিসকল চিলড্ৰেন আছে তেওঁলোকৰ কেয়াৰৰ ওপৰত গুৰুত্ব দিয়া হৈছে কিন্তু বৰ্তমান তেওঁলোকৰ এডুকেশ্যন আৰু তেওঁলোকৰ পাৰ্চনেল ডেভেলপমেণ্টৰ ওপৰত গুৰুত্ব দিয়া হৈছে ছেকেণ্ডটো হৈছে ইনক্লুচিভ এডুকেশ্যন ইজ এ কণ্টিনিউৱাছ প্ৰচেছ নট এন এচিভ ষ্টেট অৰ প্ৰডাক্ট ইনক্লুচিভ এডুকেশ্যন এটা কণ্টিনিউৱাছ প্ৰচেছ বুলি কৈছে তাৰপৰা কৈছে ইট এনহেঞ্চেছ লাৰ্ণিং অনলি ফৰ ষ্টুডেণ্টছ উইথ স্পেচিয়েল নিডছ কি কৈছে ইয়াত মানে যিসকল মানে স্পেচিয়েল নিডছৰ যিসকল অকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰহে লাৰ্ণিংটো এনহেঞ্চ বুলি কৰে ইয়াত চোৱা লাৰ্ণিং অনলি ৱৰ্ডটো আছে মই এদিন আগৰ ভিডিঅ'টো কৈছিলোঁ যে অনলি থাকিলে অলপমান এক্সট্ৰিম ৱৰ্ড হয় গতিকে এনেকুৱাবিলাক চেণ্টেঞ্চ আমি ভালকৈ চাব লাগে গতিকে ইয়াত কৈছে যে স্পেচিয়েল নিডছ থকা ষ্টুডেণ্টকহে অকল লাৰ্ণিং মানে এইটো এনহেঞ্চ কৰে বুলি কৈছে ডিটো হৈছে ইট ছিক্স টু মেক্সিমাইজ দ্য পটেঞ্চিয়েল অফ অল ষ্টুডেণ্টছ মানে সকলো ষ্টুডেণ্টৰ পটেঞ্চিয়েল মানে যিমানখিনি তেওঁলোকৰ শক্তি আছে তেওঁলোকৰ এবিলিটি আছে সেইখিনি যিমান পাৰি সিমান মেক্সিমাইজ কৰাৰ ওপৰত বেছি কৰাৰ ওপৰত গুৰুত্ব দিয়ে বুলি কৈছে গতিকে এই ক্ষেত্ৰত চাবলৈ গ'লে আমাৰ গোটেইকেইটা অপশ্যনৰ ভিতৰত যিটো আমাৰ 3 নম্বৰ অপশ্যন আছে যে ক'বলৈ গ'লে হয় প্ৰথমতে এইটো কণ্টিনিউৱাছ প্ৰচেছো হয় ষ্টুডেণ্টৰ কেয়াৰৰ সলনি এতিয়া তেওঁলোকৰ পাৰ্চনেল ডেভেলপমেণ্ট আৰু এডুকেশ্যনৰ ওপৰত গুৰুত্ব দিয়া হৈছে ষ্টুডেণ্টৰ পটেঞ্চিয়েল ডেভেলপমেণ্ট যিমান আছে তাৰ মেক্সিমাইজ কৰাৰ ওপৰত গুৰুত্ব দিয়া হৈছে গতিকে এই ক্ষেত্ৰত ক'বলৈ গ'লে চি যিটো আমাৰ অপশ্যন আছে ইট এনহেঞ্চেছ লাৰ্ণিং অনলি ফৰ ষ্টুডেণ্টছ উইথ স্পেচিয়েল নিডছ এইটোহে আমাৰ ইয়াৰ ভুল উত্তৰটো বা ইয়াৰ কেৰেক্টাৰিষ্টিক্স নহয় গতিকে চিটো হ'ব ইয়াৰ আনচাৰ তাৰ পিছৰ প্ৰশ্নটো হৈছে দ্য ৰাইট টু এডুকেশ্যন এক্ট ৱাজ ইণ্ট্ৰডিউচ ইন দ্য ইয়েৰ ৰাইট টু এডুকেশ্যন RT এক্টখন কেতিয়া কি কয় আহিছিলে সুধিছে ৰাইট টু এডুকেশ্যন RT এক্টখন কেতিয়া আহিছে RT এক্টখন আমি গম পাওঁ 2006 2007 2008 আৰু 2009 তাৰ ভিতৰত 2009 আহিছিলে আমাৰ RTE এক্টখন ৰাইট টু এডুকেশ্যন এক্ট তাৰপিছৰ প্ৰশ্নটো হৈছে হুইচ টাইপ অফ ষ্টুডেণ্টছ আৰ ইনক্লুডেড ইন ইনক্লুচিভ ক্লাছ কোনবিলাক ষ্টুডেণ্ট ইনক্লুচিভ ক্লাছত ইনক্লুড কৰা হয় মানে কেনেকুৱা ধৰণৰ ছাত্ৰ ছাত্ৰীসকল অনলি স্পেচিফিক ষ্টুডেণ্টছ মানে স্পেচিয়েল টাইপৰ ষ্টুডেণ্টখিনিকে আমি অকল ইনক্লুড কৰোঁ জেনেৰেল আৰু স্পেচিফিক ষ্টুডেণ্টছ নৰ্মেল মানে জেনেৰেল ষ্টুডেণ্টখিনিকো কৰা হয় বিশেষ ষ্টুডেণ্টখিনিকো কৰা হয় অনলি জেনেৰেল ষ্টুডেণ্টছ অকল জেনেৰেল ষ্টুডেণ্টখিনিক কৰা হয় মাল্টি লিংগুইষ্টিক এণ্ড গিফ্টেড ষ্টুডেণ্টছ মাল্টি লিংগুইষ্টিক বা গিফ্টেড যিসকল ষ্টুডেণ্ট আছে তেওঁলোকক ইনক্লুড কৰা হয় গতিকে এই ক্ষেত্ৰত চাবলৈ গ'লে আমাৰ শুদ্ধ অপশ্যনটো হ'ব বি কাৰণ আমি গম পাওঁ ইনক্লুচিভ এডুকেশ্যনত নৰ্মেল ছাত্ৰ ছাত্ৰীসকলৰ লগতে স্পেচিয়েল নিড থকা ছাত্ৰ ছাত্ৰী সকলোকে একেলগে সামৰি লোৱা হয় ন গতিকে ইয়াৰ আমাৰ আনচাৰটো হ'ব বি জেনেৰেল এণ্ড স্পেচিফিক ষ্টুডেণ্টছ ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল এ চিলড্ৰেন হু কেন চি পাৰ্চিয়েলি এজন চাইল্ড যিয়ে পাৰ্চিয়েলি দেখে অলপ অলপকৈ দেখে তেওঁক আমি কি কৰিব লাগে শুড নট বি গিভ এন এডুকেশ্যন চিন্স ইট ইজ নট অফ এনি ইউজ টু হিম তেওঁলোকক এডুকেশ্যন দিব নালাগে কাৰণ তেওঁলোকৰ কাৰণে কোনো কামত নাহে এইটোতো হ'ব নোৱাৰে গতিকে আমি এইটো কাটিয়ে দিছোঁ নিডছ টু বি পুট ইন এ ছেপাৰেট ইনষ্টিটিউশ্যন তেওঁলোকক এক্সট্ৰাকৈ ছেপাৰেটকৈ পঢ়াব লাগে বুলি কৈছে আমি সেইটো কাটি দিছোঁ কাৰণ আমি কি কৰি আছোঁ সকলোকে একেলগ পঢ়োৱাৰ বিষয়ে কথা পাতি আছোঁ ন শুড বি পুট ইন এ ৰেগুলাৰ স্কুল হোৱাইল মেকিং স্পেচিয়েল প্ৰভিজনছ এটা ৰেগুলাৰ স্কুলতে কৰিব কৈছে আৰু
তেওঁলোকৰ কাৰণে স্পেচিয়েল প্ৰভিজন কৰাৰ বিষয়ে কৈছে ঠিক আছে এইটো শুনিম চাম থাৰ্ডটো হৈছে শুড বি পুট ইন এ ৰেগুলাৰ স্কুল উইথ ন' স্পেচিয়েল প্ৰভিজন ৰেগুলাৰ স্কুলতে দিব কৈছে পুট মানে ইনক্লুড কৰিব কৈছে কিন্তু তেওঁলোকক কোনো স্পেচিয়েল প্ৰভিজন নিদিব কৈছে গতিকে আমি চি আৰু ডি অপশ্যনকেইটাৰ ফালৰ পৰা যদি চাওঁ তেনেহ'লে আমাৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব চিটো কাৰণ তেওঁলোকক আমি ৰেগুলাৰ স্কুলত নৰ্মেল ক্লাছৰুমতে দিম কিন্তু তাৰ লগতে তেওঁলোকৰ কাৰণে বাকীবোৰৰ লগত মানে মিলি যাব সুবিধা হোৱাকৈ বা তেওঁলোকে যদি কোনোবা চকুৰে নেদেখে তেওঁক আমি সেইধৰণে অলপ সুবিধা কৰি দিব লাগিব ন গতিকে সেই ক্ষেত্ৰত আমাৰ চিটো শুড বি পুট ইন এ ৰেগুলাৰ স্কুল হোৱাইল মেকিং স্পেচিয়েল প্ৰভিজনছ গতিকে এইটোৱে হ'ব আমাৰ কাৰেক্ট আনচাৰ গতিকে এইকেইটাই আছিলে আমাৰ ইনক্লুচিভ এডুকেশ্যনৰ ওপৰত কিছু মানে কেইটামান MCQ গতিকে আশা কৰি প্ৰশ্নখিনি তোমালোকক অলপ অলপ উপকৃত কৰিব ইয়াৰ উপৰিও আমি পিছলৈ ইয়াৰ আন কেইটামান পাৰ্ট আনিবৰ কাৰণে চেষ্টা কৰিম আজিলৈ ইমানেই থেংক ইউ